Hello everyone, etia jabole olaisu ami Dharmapuraloi. Mor matto okoman mane beleg dhoroner hoise na apnaloi gom paise ne iman je soddi lagise ei karone aru eya ami expo ahi palu. Edei to apnalogok moi eta source disilu export kintu jehetu ke clip asil ei karone habilu apnalogok okoman beshi koi dekhuai diu aru hei babe long video ta loi ahilu. Aru export ahi bhale lagil jikekhon dokan ahisil bahut bhal dokane ahisil আমি বেশি বস্তু কিনা নাই ইহতৰ কাৰণে অকমান দুই এটা বস্তু কিনি আমি ঘৰলৈ উভতি আহিলো এয়া হৈছে আমাৰ ৰাতিৰ ওভাৰ পুৰি সাকসুন সাৰিও পিনে নিমাও মাও অৱস্থা এনেটো হন্ধিয়াৰ ভাগত ইমান বেছি যানবাহন ইমান বেছি মানুহৰ ভিৰ লাগি থাকে অকমান এতিয়া ৰাতিয়ে হল সেই কাৰণে মানুহ অকমান কমি গল আৰু আমিও ইয়া ঘৰ আহি পালো Swali duzori happens sporting ene koi dueta bostu loi ami ghor loi uvote ahilo aru saksun mor bisonar obostha etia ebor japu আজি হৈছে নেক্সট ডে আৰু হৰুজনী ছোৱালী স্কুললৈ যাবলৈ ওলাইছে মানে পৰীক্ষাৰ পিছত আজি ফাৰ্স্ট ডে হয় স্কুলৰ পৰীক্ষা দিয়াৰ পিছত তাই 8 ক্লাস পোৱাৰ পিছত আজি প্ৰথম মানে স্কুলৰ প্ৰথমটো দিন আৰু মোৰ বিছনাখন সাকসুন কাপোৰেৰে ভৰ্তি হৈ গৈছে আজি ফাৰ্স্ট স্কুল আজি না ফাৰ্স্ট মানে আজি এইটোৰ ফাৰ্স্ট কিন্তু আজি মানে সাৰতে বিচাৰি নাপালো হাত ছুটি সাৰটো কোট আছে হেতু উলিয়াব গৈ মোৰ হাত ছুটি সাৰটো বিচাৰতে মোৰ একদম গতেইবৰ কাপোৰ উলিয়াও অবহেখত মই সাৰটো বিচাৰিয়ে নাপালো আৰু পিছত বিচাৰিব লাগিব বাই বাই পৰীক্ষা দিয়াৰ পিছত কেইদিনমান ৰেষ্ট পাওঁ তাৰ পিছত আকৌ আৰম্ভ হয় হেই ব্যস্ততা একেই ব্যস্ততা আৰু হিয়তৰ স্কুল আৰম্ভ হোৱা মানে মোৰটো সমানেই ব্যস্ততা ৰাতিপুৱা উঠিব লাগে টিফিন দিব লাগে খানা পিনা এতিয়াও খোৱা লোৱা কৰা বাসনবোৰ আছে ইহতে যোৱাৰ পিছত মানে মই বাসন ধোৱাত ব্যস্ত হৈ পৰিব লাগিব থৰ ভালকে উপাক নাই না ৰাতিপুৱাৰ পৰা ভাবি আছিলো ভিডিও এটা আকৌ আজি আৰম্ভ কৰো কিন্তু ইমান ব্যস্ততা ৰাতি পোৱাৰ পৰা একদম ভিডিওটো আৰম্ভনি কৰিবলৈ মই সময় পোৱা নাছিলো আৰু এতিয়া তাই যোৱাৰ পিছত মই বাসন বৰ্তনবোৰ অকমান ধুই থওঁ ছোৱালীজনীক থৈ এখেতে আকৌ ঘৰলৈ আহি ভাত পানী খাইহে আকৌ অফিচলৈ যাব আৰু তেখেতে যোৱাৰ পিছতহে মই মানে চুলিখিনি খুলি অকমান ফনিয়াই লও বুলি ভাবিলো আসল ৰাতিপুৱা গা পা ধুই উঠাৰ পিছতে দৌৰি আহি পাকঘৰত সোমাব লাগে নহলে মানে টাইম নিমিলে সেই কাৰণে আৰু চুলি ফনিয়াব সময় নিমিলে সেই কাৰণে যেটুকে এতিয়া অকমান ফ্ৰি টাইম পাইছো চুলিখিনি ফনিয়ে লও এইবাৰ আহিলো আকৌ পাকঘৰ লৈ মানে দুপুৰীয়া হাজ বনাবৰে হল আজি ভাবিছো কঠালৰ তৰকাৰী বনাম আপোনালোকে তৰকাৰী খালে নে নাই কঠালৰ বাৰু কমেন্ট এটা কৰি জনাবচোন মই কিন্তু কঠালৰ তৰকাৰী খাই ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় বাৰু একদম মাংসৰ দৰে লাগে নহয় নে বাৰু আৰু সেই কাৰণে মই এটা কঠাল আনিবলৈ দিছিলো কিন্তু এতিয়া নিজে কাটিব লাগিব মই আজি ফার্স্ট টাইম কঠাল কাটিম মই এনে আগতে কঠালৰ তৰকাৰী বনাইছো কিন্তু কঠাল কাটিপুৱা নাছিলো আজি নিজে কাটিব লাগিব এয়া আজি আপোনালোকক মই ৰেচিপি মোৰ কঠালৰ ফাৰ্স্ট কাটিং কৰিম কঠাল কাটিম আৰু বনাম গতিকে আপোনালোকক একদম ৰিং লাইটে দি মই দেখুৱাম বুলি ভাবিছো ৰিং লাইটটো অনামৰ ভালে কেইদিনে হ'ল এনে ৰিং লাইটটো ইউজ কৰিছো কিন্তু ষ্টেণ্ডডাল ইউজ কৰা নাছিলো আজি ভাবিছো ৰেচিপিটো বনাওতে একদম ষ্টেণ্ডত ৰিং লাইট লগাই ৰেচিপিটো বনাম আৰু মোৰ এই লং ভিডিওটো দিউতে দেৰি হৈ গ'ল আপোনালোকক মই ইতিমধ্যে এটা কঠালৰ ৰেচিপিটোৰ এটা সৰ্চ দিছো আপোনালোকে চাইছে নে নাইবা যদি চোৱালে চাই ল'ব মোৰ কঠালটো কাটোতে ইমান বেছি কষ্ট হৈছিল হেদিনাখন যি নহওক ফাইনেলি মই কঠালৰ কাটিলো আৰু বনালো খাবলৈ কিন্তু বহুত টেস্টি হৈছিল দুপুৰীয়া ভাত হাস খোৱাৰ পিছত অকমান গা পা ধুই আহিলো একদম ভাত পানী খাই গা পা ধুই আহি গলো মানে ইমান গৰম লাগে ভাত বনালে আৰু সেই কাৰণে গা নুধলে ভাল নালাগে আৰু এতিয়াতো গৰমে পৰিছে গমে পায় গতিকে গা পা ধুই এতিয়া আহিলো এতিয়া ছোৱালী দুজনীৰ লগত অকমান ব্যস্ত হম হিয়তে কিবা কিবি কৰিব বলে মই অকমান হিয়তে উলিয়াই দিও ইহতক একদম মেখেলা চাদৰ পিন্ধাই দিব ধৰিছো আসলতে ইহতে এটা গান ৰেকৰ্ড কৰিছে কিন্তু মানে ভিডিওটো বনোৱা হোৱা নাই সেই কাৰণে অকমান মুগাৰ মেখেলা চাদৰ পিন্ধি হিয়তে ভিডিওটো বনাব আৰু সেই কাৰণে মই এনে অকমান পিন্ধাই দিলো আৰু এই যে কাপোৰ দুইজোৰ দেখিছে নহয় এই জোৰ মোৰ একদম ছোৱালী কালাৰৰ কাপোৰ কেনেকুৱা লাগিছে বাৰু জনাবচোন আপোনালোকে কাৰণে আমি এবাৰ না যাও বিহুৰ মানে বিহুৰ ফাংশনত আমি এইবাৰ না মানে সেই কাৰণে মানে অ্যাটেন্ড নকৰো কিন্তু ইয়াৰ পিছৰ বলবে এনে গালু গালু এনেও থাকা মানে কাপোৰজোৰ দেখুৱাই দিও অলপ এই যে কাপোৰজোৰ এইজোৰ একদম মানে মুগাৰ কাপোৰজোৰ এইজোৰ মোৰ একদম ছোৱালী অৱস্থাৰে মানে কি আহা 9 10 মেট্ৰিক দিয়াৰ সময়ৰে সাগে বহু বছৰ হল কাপোৰজোৰ কিন্তু জেনেকো আৰু তেনেকৈ হৈ আছে আৰু একদম পিওৰ মুগা হয় আৰু মই বিহুত পিন্ধিছিলো এতিয়া আৰু হিমান পিন্ধা না যায় কিন্তু কাপোৰজোৰ কেনেকৈ লাগিছে আপোনালোকে কমেন্ট কৰিবচোন মোৰ কিন্তু বিৰাতে ভাল লাগিছিল তেতিয়াও আৰু এতিয়াও ভাল লগাই হৈ আছে একদম খমখমিয়া এটা শব্দ হয় একদম মানে দেখুৱাই দিছো শব্দটো এয়া এয়া এনেকুৱা শব্দ আৰু একদম পিওৰ মুগা হয় আৰু গোটেই এটা কালাৰে আছে সেই কাৰণে বিৰাত ভাল লাগে আপোনালোকৰ কেনেকুৱা লাগিছে কমেন্ট কৰিব দেই আৰু এইজোৰ চাওক এইজোৰ হৈছে পাট মুগা আৰু এইজোৰো বহু বছৰ পুৰণি বিয়াৰ আগৰে হয় কাপোৰজোৰ এইজোৰ এতিয়াও মানে জেনেকুৱা আৰু তেনেকুৱাই হৈ আছে আপোনালোকৰ কেনেকুৱা লাগি লাইটটো জ্বলে দে হিয়তৰ লগত ভিডিওত ব্যস্ত হৈ থাকতে একদম সন্ধিয়াই হৈ গল লাইট দিয়াই হোৱা নাছিল এইবাৰ আকৌ সাকি বন্তি জ্বলাবৰ সময় হৈ গল গতিকে এটাৰ পিছত এটা মানে কাম চলিয়ে আছে আৰু দিনটোৰ ভিতৰত আৰু আৰু বাহিৰত চাকচোন একদম সন্ধিয়াৰ আকাশখন কি ধুনীয়া লগা হৈছে নহয় নে একদম নীলা হৈ গৈছে অল আমাৰ শুটিং কৰা হৈ গল কেনেকুৱা অভিজ্ঞতা আপোনাৰ শুটিং কৰি কেনেকুৱা লাগিল কোৱাচোন মেকলাং দি গৈছে এই অৱস্থা চাকচোন এইবিলাক এবাৰে লাইভ ঠিক কৰবা লাগিল এতিয়াহে আজৰি হলো এতিয়া পাকঘৰত যাও আকৌ হন্দিয়া চা কাপ খাও একদম গা ধুই যে আহিলো তাৰ পিছত একদম ভাগ্য মানে ৰেষ্ট লব সময় পোৱা নাই এতিয়া পাকঘৰলৈ আহিছো 8:30 বাজিল মানে ৰাতিৰ ভাত বনাবলৈ আহিলো আৰু এখেতে আনিছে মাছ গতিকে মাছখিনি বনাও আৰু হেয়াই যি একদম হন্দিয়াৰ পৰা ইমান বেছি ব্যস্ত আপোনালোকে দেখিছে ইহঁতৰ লগত মানে গাখন দুপৰীয়া ভাত খাই উঠি গা পা ধোৱাৰ পিছত আহি আৰু ইহঁতৰ লগত ব্যস্ত হ'লো আৰু এতিয়া ভাত বনাও কাৰণ সোনকালে ভাত খাব লাগিব কালি আকৌ অলপ সোনকালে উঠিব লাগিব কালিও কিবাকিবি কাম আছে হাতত বিহু আহিলে যিহেতুকে একো কাম কৰাই হোৱা নাই ঘৰ চাফাই কৰিব লাগিব কিবা কৰিব লাগিব এনে আমাৰ ৰাতি প্ৰায় মানে নিৰামিষে খাওঁ আমি মাছ মাংস এইবোৰ অনা নহয় কিন্তু আজি এখেতে বজাৰত ভাল মাছ পাই আনিলে আৰু এতিয়া মই মাছখিনি ভাজো আৰু ভাবিছোঁ আজি মাছেৰে মই তৰমুজৰ বাকলিৰে বনাম মানে তৰমুজৰ বাকলিৰে আঞ্জা বনাই খাম বুলি ভাবিছোঁ আজি ফাৰ্ষ্ট টাইম বনাম অৱশ্যে আৰু আপোনালোকক মই সেই ৰেচিপিটো ৰিল এটা মোৰ চেনেলত আপলোড কৰিম আপোনালোকে চাব গতিকে মোৰ ইতিমধ্যে আঞ্জা হৈ গ'ল গতিকে আজিৰ কাৰণে ভিডিঅ'টো ইমানেই কেনে পালে ভিডিওটো চাই কমেন্ট এটা কৰিব আৰু যদি ভাল লাগিল তেতিয়া লাইকও কৰি দিব আৰু যদি নতুনকৈ কোনোবা মোৰ চেনেলত আহিছে তেতিয়া হলে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আকৌ আহি আপোনালোকৰ মাজলৈ খুব সোনকালে আজিলৈ আহিলো বাই বাই।